हेलो एंड नमस्कार दोस्तों, मैं रंजीत शर्मा, आर्ट टच एंड ट्रिक्स में आपका स्वागत है। तो दोस्तों, आज मैं इस टॉपिक में फिर से इसलिए वीडियो बनाया हूँ कि इस वेब में जो वेब के बारे में मैंने बताया है, जिस साइट के बारे में मैंने बताया, उस साइट में अभी कुछ अपडेट नया आया है। तो इसलिए आप लोग के लिए, फायदे के लिए मैंने इस वीडियो को बनाया है। आपसे एक अनुरोध है कि मेरे इस वीडियो को शुरू से लेके अंत तक देखिए दोस्तों, आप लोग को बहुत फायदा होने वाला है। तो दोस्तों चलिए, मैं आज आप लोग से आसामीस में बात करता हूँ। दोस्तों मेरा आसामीस इतना ठीक नहीं है, तो दोस्तों अगर मुझसे कुछ गलती हो जाए तो मुझे माफ कर दीजिए। तो दोस्तों अहम बाकी राइज लय मैं एक कथा कब विचार जो आम एन आर सी जी एस चलि मैं अपना कम जो इतना मैं दू तीन पॉइंट कथा कम आपलोक जो आम एट पॉइंट हो गल आम भेरिफिकेशन चलि কেতিয়া পাব্লিশ হব আর লাস্টত যার বিলাকর হোৱা নাই তেখেতে কি করিব, যার হোৱা নাই, যার ভেরিফ ডকুমেন্টসত খেলি মেলি আছে তেখেত বিলাকে কি করিব, সেইটো সাবলৈ মোৰ এইটো ভিডিও আপুনি লাস্টক চাই চাব বুলি আশা করো। আৰু মই এটা অনুরোধ করি যে আপুনি এতিয়ালৈকে মোৰ চেনেলক সাবস্ক্রাইব করা নাই, যদি সাবস্ক্রাইব কৰি ঘণ্টিটো দবাই দিয়ক, মোৰ লেটেস্ট ভিডিও আপোনাৰ তাত প্ৰথমে নোটিফিকেশন পাব। আপোনাৰ সাপোর্ট মোক বহুত জৰুৰী আছে। থেংক ইউ। মই আপোনাক মোৰ মোবাইল স্ক্ৰীনৰ ফালে যাওঁ। সাবস্ক্রাইব কৰিয়ে আর্ট এজেন্ট ট্রিক্স কো আৰু ইস ঘণ্টি কো দবাইয়ে হামারে ভিডিও সবসে পহলে দেখনে কে লিয়ে আৰু ইয়ে বিলকুল ফ্রি হে। প্রথমে আপোনাৰ ওয়েব ব্রাউজার অন কৰি লব। মই ৰিকমেণ্ড কৰো ক্রোম ব্রাউজার অন কৰিব, এটো ভাল। ওয়েট কৰক, মই প্রথম পৰা তেতিয়া ইয়াত গুগল সার্চ কৰি লব। গুগল সার্চ করার পাছত সার্চ বারত এনআরসি আসাম ডট নিক ডট ইন এটি সার্চ করার পাছত যে আপনাদের জানে যে প্রথম অফিস অফ দ্য স্টেট কোঅর্ডিনেটর অফ ন্যাশনাল রেজিস্ট্রেশন এনআরসি আসাম এইটি ইয়াত ক্লিক করিব প্রথমত। দেন এইটো এন আর সির অফিসিয়াল পেজ হয়, ইয়াত কিবা লিখা আছে দোস্ত মই আপোনাক কৈ যাম, আপুনি বন্ধুসকল আপুনি ধুনীয়াকৈ চাই যাব। যেনে আপোনালোকে জানে যে এন আর সির প্রসেসত লেগেসি ডাটা পাব্লিশ এইবিলাক টোটেলি হৈ গ'ল, এইটো পাব্লিশ এপ্লিকেশ্যন রিসিপ্ট এইটো এইবিলাক হৈ গ'ল। এতিয়া ভেরিফিকেশন প্রসেস আছে। আৰু এবাৰ মই আপোনাক জনাব বিচাৰো যে পাব্লিশ অফ ড্রাফ্ট এন আর সি অন 31st 2017 আপোনাৰ ড্রাফ্ট এন আর সি আপুনি নিজে চেক কৰিব পাৰিব। চেক কৰিবলৈ দোস্ত ইয়াত ড্রাফ্ট এন আর সি ক্লিক টু সার্চ এন আর সি ইয়র নেম ইয়াত যাব লাগিব। এতিয়া এইটো ওয়েব কাম কৰা নাই, যেতিয়া এইটো হৈ যাব, যেতিয়া এইটো 31st পিছত এইটো কাম কৰিব, ইয়াত আপুনি নিজৰ নাম দি নিজৰ চেক কৰিব পাৰিব। আকৌ ইয়াত তাৰ তলত আছে ফাইনেল আপোনাৰ ফাইনেল, যেতিয়া ফাইনেল রিলিজ হব আমার এনআরসি তেতিয়া আপুনি এইটো ফাইনেল ক্লিক টু সার্চ এনআরসি নেম ধুনিয়াকৈ চাই লব। এইটো তলত এই দুটাত ড্রাফ্টটো ওপৰত আৰু ফাইনেল রিজাল্টটো তলত যেতিয়া এইটো আমার রিলিজ হৈ যাব। আৰু এটা কথা, যার বিলাকৰ হোৱা নাই, যার বিলাকৰ ভেরিফিকেশনত খেলিমেলি হৈছে কিবা হৈছে, তেখেত বিলাকে কি কৰিব লাগিব, অকমান মই এটা সৰু হেল্প কৰিব বিচাৰোঁ। যদি আপোনাৰ মোৰ ফালৰ পৰা হেল্প হ'ব নেকি বুলি মই এইটো ভিডিঅ' বনাইছোঁ। মই এইটো টপিকত অলৰেডি আগতে ভিডিঅ' বনাইছিলোঁ, আপুনি চাই ল'ব। ইয়াত লিখা আছে এটা নয়ৰ এ আৰ এন, ইয়াত চাৰ্চ কৰিব ধুনীয়াকৈ চাব। যদি আপোনাৰ কিবা খেলিমেলি আছে, খেলিমেলি হৈছে যদি, কল আছ অন 15-0-105 15-10-7-1-5-1-0-7 যদি আপুনি অসমত আছে এইটো নম্বৰ দি আপুনি আপোনাৰ মনৰ ডাউট কি কৰিব লাগিব কি কৰিব নালাগে টোটেলি ক্লিয়াৰ কৰিব পাৰিব, এইটো নম্বৰ দি আপুনি ফোন কৰি চাব। যদি আপুনি অসমৰ বাহিৰত আছে এইটো বেলেগ নম্বৰ, ডাইল 1800-345-3762 এইটো নম্বৰ দি আপুনি আপুনি কিবা আপোনাৰ ইনফৰ্মেশ্যন ল'ব পাৰিব। যদি আপুনি কিবা বুজা নাই, ইয়াত টোটেলি আপুনি একদম ভালকৈ বুজি পাৰিব, বুজি নিজৰ ভেৰিফিকেশ্যন ক্লিয়াৰ কৰিব পাৰিব। এইটোহে মই দিবলগীয়া ইনফৰ্মেশ্যন। যদি আপোনাক মোৰ এইটো ভিডিঅ' ভাল লাগিছে তেনেহ'লে লাইক কৰি দিয়ক, ছাবস্ক্ৰাইব কৰি দিয়ক,
कमेंट कर दियक आपना लोगर सपोर्ट मोक बहुत जरूरी आसे दोस्तों देन थैंक यू मैं भाबू जे आपनार एनआरसी भाले हो थैंक यू सो मच।